হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মই এতিয়া খাব লৈছোঁ এয়া গাখীৰ আৰু ব্ৰেড, আৰু আনপিনে ল'ৰা শুই আছে। একচুৱেলি আজি ভিডিঅ'টো বনাইছোঁ আপোনালোকক এটা বস্তু দেখুৱাবলৈ। মই অনলাইনৰ পৰা আনিছোঁ অফাৰত গাখীৰ আৰু ব্ৰেড। বাৰু পিছত খাম, আগতীয়াকৈ দেখাই এই চাওক। এই আনিছোঁ ডাইপাৰ আনিছোঁ। ইয়াত আছে 84টা অফাৰত দিছে। ডিচেম্বৰ অফাৰ চলি আছে যিহেতু, লাষ্ট ডিচেম্বৰ, চ' মানে অফাৰত পাইছোঁ। 84টাত লৈছে 630 টকা লৈছে। এনেই দামটো বেছি আছিলে, অফাৰত কাৰণে 630 টকা লৈছে। আৰু তাৰে এটা খুলি চাইছোঁ, আজিয়ে আহিছে যেনিবা। এটা খুলি চাইছোঁ, আৰু ডাইপাৰ হৈছে কিডি চফ্ট। তো মানে মই ফাৰ্ষ্ট ব্যৱহাৰ কৰিছোঁ, আগতে ব্যৱহাৰ কৰা নাই। আগতে মই টেপ ডাইপাৰটো ব্যৱহাৰ কৰোঁ, তাৰপিছত পেম্পাৰ্ছৰ টেপ ডাইপাৰটো ব্যৱহাৰ কৰোঁ। ফাৰ্ষ্ট অনলাইন দিছিলোঁ, তাৰপিছত অফলাইনৰ পৰা এতিয়া কিনি কিমান পিন্ধাম তাক। মানে ডাইপাৰ দিন ৰাতিৰ ভিতৰত 2টা লাগে। মানে মই ৰাতিপুৱা 7টামান বজাত ৰাতি পিন্ধাই থোৱাটো ৰাতিপুৱা 7টামান বজাত খুলি দিওঁ। মানে যেতিয়া সি শুই উঠে তেতিয়া খুলি দিওঁ নহয়। খুলি দিয়াৰ পিছত আকৌ নিপিন্ধাওঁ একেবাৰে, মানে পিছবেলা 2টামান বজাৰ পৰা আকৌ পিন্ধাওঁ। সেই 2টামান বজাৰ পৰা পিন্ধাই পেলাই সেইটো মানে 3টা বজাত 10টামান বজাত খুলি দিওঁ। খুলি দি আকৌ 10টামান বজাত বেলেগ এটা পিন্ধাওঁ, একদম মানে 3টা বজালৈকে। ৰাতিপুৱা 7টামান বজাত সি উঠে যে তেতিয়ালৈকে। তো তেনেকৈ 2টা লাগে দিন ৰাতিৰ ভিতৰত। এটা দিনত লাগে, এটা ৰাতি লাগে ক'ব পাৰি আৰু। তেনেকৈ 2টা লাগে প্ৰতিদিনে। তো সেনেকৈ মিলি দোকানৰ পৰা কিনা পেকেটকেইটাত মানে 10টাহে থাকে। তো 4 দিনমান যায় আৰু তেনেকৈ। তো সেইকাৰণে ভাবিছোঁ, যিহেতু ডাইপাৰো লাগে, আৰু কেতিয়াবাতো 2টাতকৈ বেছি যায়, কাৰণ ডাইপাৰটো পিন্ধাই দিয়াৰ লগতে যদি লেট্ৰিন কৰে তেতিয়াতো সেইটো চেঞ্জ কৰিবই লাগে। তেনেকৈ কেতিয়াবা 3টাও যায়গৈ সেনেকুৱা। এনেই কিন্তু 2টা লাগে বাৰু, লেট্ৰিন চেট্ৰিন নকৰিলে। তো সেইটো কথা। সেইকাৰণে ভাবিছোঁ অফাৰত পাওঁতে বেছিকৈ আনো। টেপ ডাইপাৰ পিন্ধাইছোঁ ইমান দিন, কিন্তু এতিয়া যিহেতু সি অকণমান পিন্ধিব পৰা হৈছে, তো মানে কঁকালত ৰেচেছটো নহয় এতিয়া। আৰু নাৰিকল তেল সানি পিনি প্ৰাইভেট এৰিয়াৰ সেইখিনি নাৰিকল তেল লগাই পিনিহে ডাইপাৰ পিন্ধাওঁ। তো পেন ডাইপাৰ পিন্ধিব পৰা হৈছে। সেইটো কাৰণে মানে অনলাইনৰ পৰা ভাবিছোঁ অফাৰ পাইছোঁ যিহেতু বেছিকৈ আনি লওঁ, কাৰণ প্ৰয়োজন হৈয়ে থাকে যিহেতু। আৰু জানুৱাৰী মাহততো বহুত বেছি ঠাণ্ডা পৰে, তেতিয়া বেছিকৈ লাগিবই। সেইটো কাৰণে ভাবিছোঁ পাওঁতে বেছিকৈ আনি লওঁ। তো ইয়াত 84টা আছে। এইটো পেকেটটো খুলি আজি এটা পিন্ধাইছোঁ, আৰু এইটো খোলাই নাই। 2টা, এইটো 42 আছে, এইটো 42 আছে, মানে 2টা মিলাই 84টা আছে। তাৰে এটা পিন্ধাইছোঁ, এটাটো গ'লে। তো সেইটো মানে মই এইবাৰ ফাৰ্ষ্ট ব্যৱহাৰ কৰিম, কিন্তু আমাৰ ঘৰত ভতিজা ছোৱালীজনীক মানে ব্যৱহাৰ কৰে। তো মানে ভাল বুলি কৈছে, ভালেই। আৰু মই নিজেও দেখিছোঁ বৰ ভাল, কাৰণ মই মৰিগাঁৱত থাকোঁতে, মাহঁতৰ ঘৰত থাকোঁতে আমাৰ ইয়াৰ ডাইপাৰ শেষ হওঁতে এদিন মই মানে আমাৰ গুণু ডাইপাৰ এটাকে পিন্ধাই দিছিলোঁ। ডাঙৰ হয় যদিও তাই এল চাইজৰ লাগে বাৰু, কিন্তু উপায় নোহোৱাত এদিন মানে আনিবলৈ নহ'ল। তো এদিন ৰাতি পিন্ধাই দিছিলোঁ, মানে কি কুচাই মেলি এনেকৈ পিন্ধালোঁ আৰু মেনেজ কৰি। তাৰপিছত কিন্তু মই ভালেই পাইছিলোঁ। সেইটো কাৰণে ভাবিলোঁ এবাৰ ফাৰ্ষ্ট মই অৰ্ডাৰ কৰিছোঁ। তেতিয়াও মানে মই পেন ডাইপাৰটো পিন্ধোৱা কিয় নাছিলোঁ, সি যিহেতু জন্ম হ'ব টাইম নহওঁতে হৈছে 7 মাহতে, গতিকে তাক যি টি বস্তু পিন্ধালে তাৰ চিন বটিব। সেইটো কাৰণে মানে মই তেতিয়া পিন্ধোৱা নাছিলোঁ। টেপ ডাইপাৰটো মানে ভাল হয় এডজাষ্ট কৰিবৰ কাৰণে, সৰু ডাঙৰ নিজৰ মতে যিকোনো কৰিব পাৰে, আৰু মানে ৰেচেছ নহয়। সেইটো কাৰণে মই সেইটো আনিছিলোঁ। সেইটোত কিন্তু দামটো বেছি বাকীবোৰ ডাইপাৰতকৈ। তো সেইটো কাৰণে সেইটো আনিছিলোঁ। কিন্তু এতিয়া যিহেতু সি পিন্ধিব পৰা হৈছে, আৰু নাৰিকল তেল দি পেলাইহে যিহেতু পিন্ধাওঁ, প্ৰাইভেট এৰিয়াৰ সেইখিনিত নাৰিকল তেল দি পেলাই পিন্ধাওঁ যিহেতু, এতিয়া মানে ৰেচেছটো নহয়। সেইকাৰণে মানে মই এতিয়া পেন ডাইপাৰ পিন্ধোৱা আৰম্ভ কৰিছোঁ। আৰু সি যিহেতু 6 মাহতে সোমাইছে এতিয়া, সেইকাৰণে। আৰু তাক কিবা খুৱাব লাগিব, আৰু মৰিগাঁৱত গ'লে মামায়েকে লঠৰি মুখত দিয়া নিয়মটো কৰি তাৰপিছৰ পৰা কিবা কিবি খুৱাম। সেইবোৰো মানে কি খুৱাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বাৰু, কি খুৱাওঁ। এতিয়ালৈকে কিন্তু একো খুওৱা নাই, গাখীৰে খুৱাইছোঁ, কাৰণ সি গাখীৰে ভালকৈ নাখায়, অলপ খায়। তাকো সেইখিনিও আকৌ
উলিয়াই থাকে মাজে মাজে, ঠাণ্ডাৰ কাৰণেহে নে কিহে নাজানো, দৈ কৰি কৰি উলিয়াই তেনেকুৱা। আৰু এনেতো তাৰ সময়ত হোৱা হ'লে এতিয়া 4 মাহ চলি থাকিল হয়, সি আগতীয়াকৈ হোৱাৰ কাৰণে বাৰু 6 মাহত সোমাইছে, কিন্তু এনে 4 মাহত সোমালে সেইটো কথা। কিন্তু সি এতিয়াও 6 মাহৰ পোৱালি যেন হোৱা নাই, 4 মাহৰ পোৱালি যেনে হোৱা আছে মানে, তাৰ গাটো খুব ঢিলা মানে সেইটো কথা। তাৰপিছত এতিয়া ল'ৰা শুই আছে, তো মই ভাবিলোঁ দেখাই দিওঁ আপোনালোকক এটা ভিতৰটো কেনেকুৱা মই দেখাই দিছোঁ বাৰু। ভিতৰটো মই কিন্তু ভাল দেখিছোঁ দেই। এইডোখৰ জেগাত যে, এইডোখৰ জেগাত এইটো ব্লু কালাৰ দেখিছেনে, এইটো ব্লু কালাৰ এইডোখৰ একদম মানে যোনখিনিত পেচাব কৰা এৰিয়াখিনি সেইখিনিত ব্লু কালাৰ যেনেকৈ আমি ষ্টেফিললে থাকে তেনেকুৱা আছে, সেইটো কাৰণে ভাল। আপোনালোকে যদি কোনোবাই ব্যৱহাৰ কৰি পাইছে কিডিছ ডাইপাৰ জনাবচোন কেনেকুৱা পাইছে। মই বাৰু ৰিভিউবোৰ চাইছোঁ, অৰ্ডাৰ কৰোঁতে ৰিভিউটো চাই লৈছোঁ, ভালেই ৰিভিউ আহিছে, মানুহবোৰে ভালেই দিছে ৰিভিউটো। তাৰ বাহিৰেও আমাৰ যিহেতু ভাইটি ছোৱালীজনীক পিন্ধাই, মই নিজেও দেখিছোঁ বা সিহঁতেও কৈছে ভালেই হয় বুলি, সেইকাৰণে অৰ্ডাৰ কৰিলোঁ। এবাৰ অফাৰত পাই বেছিকৈ লাগিবই যিহেতু। আৰু এতিয়া গাখীৰ একাপ খাই লওঁ আৰু ল'ৰাক অকণমান দেখাই দিছোঁ কি কৰি আছে। ইয়া চাওক, এইপিনে পূৰা টোপনি মাৰি আছে, দেখিছেনে, সি টোপনি মাৰি আছে এতিয়া পূৰা। সেয়াই, এতিয়া যিহেতু সি টোপনি মাৰি আছে, টোপনি মাৰি থাকোঁতে মই গাখীৰখিনি খাই লওঁ, গাখীৰখিনি খাই পিনি ভাত বনাবলৈ যাম আৰু। আজিলৈ বাই, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো।